চিৰাঙত জিলাখনৰ অভিভাৱক মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই আধাৰশিলা কৰিলে জিলাখনৰ কেইবাটাও পকীপথৰ। মুখ্যমন্ত্ৰী পকীপথ আঁচনিৰ 2022-23 বৰ্ষৰ অধীনত জিলাখনৰ ছিডনী সমষ্টিৰ মুঠ 50 কিলোমিটাৰ পকীপথৰ মঞ্জুৰি লাভ কৰাত আজি বিজনীৰ সুবাইঝাৰ পথ, ৰাঙীঝোৰা পথ, নিচিমাৰ কয়লামৈলা বজাৰৰ পৰা SSP কেম্পলৈ যোৱা পথ আৰু পাটাবাৰী পথৰ আধাৰশিলা কৰে। মন্ত্ৰীজনক লগ দিয়ে ছিডনী সমষ্টিৰ বিধায়ক জয়ন্ত কুমাৰ বসুমতাৰীয়ে। শীঘ্ৰে জিলাখনৰ কেইবাটাও অতিকে গুৰুত্বপূৰ্ণ দলঙৰ কামৰো আধাৰশিলা কৰাৰ কথা দুহাৰে মন্ত্ৰী ইউজি ব্ৰহ্মই। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা আঁচনি লৈছে আৰু তেখেতে প্ৰতিটো সমষ্টিত মুখ্যমন্ত্ৰী উন্নত পকীপথ নিৰ্মাণ আঁচনিৰ জৰিয়তে ৰাস্তা ঘাট আৰু ব্ৰিজ বনোৱাৰ কাৰণে MLAসকলক এটা সুযোগ দিছে। ছিডলিত আজি 50 কিলোমিটাৰ ৰাস্তা তেখেতে অলৰেডি চেংচন কৰিছে, ৱৰ্ক অৰ্ডাৰ হৈছে আৰু কামটো আৰম্ভ হ'ব। ইয়াৰে আজি খৈলামৈলাৰ পৰা ঠাইগিৰগুৰিলৈকে যিটো 3.5 কিলোমিটাৰ ৰাস্তা, এইটো পকীপথ নিৰ্মাণ আঁচনি, নতুন পকা ৰাস্তা বনোৱা হ'ব। তাৰ কাৰণে ইয়াত প্ৰায় 2,13,00,000 টকা ধাৰ্য কৰা হৈছে। ইয়াৰ আধাৰশিলা স্থাপনৰ কাম আজি আমি কৰিলোঁ। নিচিমা যিটো BTC সমষ্টিৰ ভিতৰতে মোটামুটি 3টা ৰাস্তা আঁচনি ধৰা হৈছে আৰু ছিডলিৰ সমষ্টিৰ বিভিন্ন এৰিয়া সাঙুৰি লৈ পেলাই কৰা হৈছে। ইয়াত ৰাস্তা ঘাটৰ বহুতখিনি সমস্যা আছে। যোৱা বছৰ আমাক 2.5 দিবৰ পৰা 10 কোটি টকা দিছিল, তাৰ দ্বাৰা দিও আমাৰ বিধায়ক ডাঙৰীয়া ৰাস্তা নিৰ্মাণ কৰিছে আৰু এই বছৰ 50 কিলোমিটাৰ। আৰু আগন্তুক বৰ্ষতো আকৌ মুখ্যমন্ত্ৰীয়ে আমাক প্ৰতিশ্ৰুতি দিছে যে ৰাস্তা বা ব্ৰিজ বনোৱাৰ কাৰণে পইচা দিব। এনেকৈ 2026 চনলৈকে আমাৰ আন্তঃগাঁথনিৰ সমস্যা শেষ হ'ব লাগে, সেই লক্ষ্যটো লোৱা হৈছে। আৰু নিচিমাৰ দৰে এনেকুৱা এটা ভিতৰুৱা অঞ্চলত ৰাস্তা ঘাটৰ সমস্যা খুব ডাঙৰ সমস্যা। আজি মানে পাটাবাৰী, ঔগুৰি এইবিলাকৰ এটা বানপানীৰ সময়ত এটা দ্বীপৰ নিচিনা সৃষ্টি হৈছে, ব্ৰিজৰ প্ৰয়োজন হৈছে। খালীপুখুৰী বাসুগাঁৱৰ পৰা যোৱা যিটো চাম্পা নদী, তাৰ ওপৰত ব্ৰিজৰ প্ৰয়োজন হৈছে। ঠিক তেনেকৈ 3টামান মূল ব্ৰিজৰ সমস্যা ইয়াত আমাৰ বিধায়ক ডাঙৰীয়া সদায় মানে উত্থাপন কৰি আছে, ময়ো মুখ্যমন্ত্ৰীৰ ওচৰত দৃষ্টিগোচৰ কৰিছোঁ। চিৰাং জিলা আন্তঃগাঁথনি বা যাতায়াতৰ দিশত সকলো দিশতে যাতে ভূটান পাহাৰৰ পৰা 31 নম্বৰ নেশ্যনেল হাইৱেলৈকে কোনো ধৰণৰ সমস্যা নহয়, সেইটো কৰিবৰ কাৰণে আমি চেষ্টা চলাই আছোঁ। মই আশা কৰোঁ 2026 চনৰ ভিতৰত প্ৰায়বোৰ সমস্যা নোহোৱা হ'ব। অহা 2026 চনৰ ভিতৰত চিৰাং জিলাৰ আন্তঃগাঁথনিৰ প্ৰয়োজনীয় পথ আৰু দলঙৰ কাম সম্পূৰ্ণ কৰি তোলা হ'ব বুলিও জনায় মন্ত্ৰী ব্ৰহ্মই। এই আধাৰশিলাৰ সময়ত ছিডলিৰ বিধায়ক জয়ন্ত বসুমতাৰীৰ লগতে উপস্থিত থাকে প্ৰাক্তন পাৰিষদ তথা চিৰাই জিলাৰ UPPLৰ সভাপতি নিৰ্মল ব্ৰহ্ম, জিলা মহিলা UPPLৰ সভানেত্ৰী বীণা গোৱাৰীসহ দলীয় সমৰ্থক কৰ্মীবৃন্দ। নিউজ ডেস্ক ৰিপৰ্ট, আৰ নিউজ।